डियर स्टूडेंट्स, आज आम दिनियात एसे वन सिलेबस स्टार्ट करमार एग्जाम जी जी आहिबो हेखिनि आमी कवर करिम दुटा भिडिओर माध्यम। आज आमी अकल कुरान चैप्टारर परा कुरानर परा नूरानी कायदा आरो हिफ्जे सूरा शिकिम। तो आहा फार्स्ट आमी स्टार्ट करूँ कायदार परा नूरानी कायदा इते दिया आछे नुक्ते जेने कि तुम लोग पढ़ीसा एटु एक नुक्ता दो नुक्ते तीन नुक्ते नीचे एक नुक्ता ऊपर दो नुक्ते ऊपर तीन नुक्ते ऊपर एक नुक्ता नीचे दो नुक्ते ठीक हेने के गोटे खिनि तुम लोग प्रैक्टिस करिबे एग्जामर कारणे। नेक्स्ट पेजत आछे सबक नम्बर एक हरूफे तहजी इते चुआ अलिफ इते आसे एक नुक्ता दो नुक्ते तीन नुक्ते तार पिछत पढ़िबा अलिफ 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 एटो अलिफ नीचे एक नुक्ता इते तुमी कब पारिबा ऊपर एक नुक्ता एक नुक्ता ऊपर दो नुक्ते ठीक है नेके तुम एक पेज पढ़ा। तार पिछत अहा सबक नम्बर दुई रिवाइज दिसे याते रिविजन कर लो एक नुक्ता दो नुक्ते तीन नुक्ते अलिफ तार पिछत आसे आरो एटा लेटर तलत एक नुक्ता थका एक कोआ है बा दुई ठूट मिलाई के लिए कम बा ठीक है नेके अलिफ एक नुक्ता दो नुक्ते तीन नुक्ते गोटे खि पेजर पढ़ीम। नेक्स्ट पेजत आसे रिवाइज एक नुक्ता दो नुक्ते तीन नुक्ते अलिफ और यह कि आसिल अलग आगत जो पढ़ला बा ठीक हेने कोआ बनवा आसे ऊपर दुटा नुक्ता दी दिसे दुटा नुक्ता दियार कारणे इया कोआ हबो ता ता यते सोआ गोटे गेटा ता बनवा आसे जुन जुनटु जुनटु ता आसे तुमी मातिबा ता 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 एने कोआ तार पिसत आसे हे आगटु बा तार पिसत फर्स्ट जितु आहिसिल अलिफ एटु एक नुक्ता दो नुक्ते तीन नुक्ते आको आहिल बा तार पिछत अलिफ ठीक है नेके धुनिया के प्रैक्टिस करिबा। एतिया हा आको रिवाइज दी दिसे सबक नम्बर चारित नुक्ता एक नुक्ता दो नुक्ते तीन नुक्ते अलिफ बा ता सीरियली आहि आसे अलिफ बा ता आमी सीरियली तीनटा लेटर हिकिलु अलिफ बा ता सीरियली आहिबो तार पिछत ऊपर तीनटा डट थाकिले ऊपर तीनटा नुक्ता थाकिले सा बुली कोआ हय तार पिछत पढ़ा सानेके कोनटु कोनटु सा आसे तुमि पढ़िब पारिबा। तार पिछत आहा अलिफ हाँ दुइ अलिफ प्रोनाउन्सिएशन करते तलर जितु ठोटर भिजा अंश ऊपर दातर साइडत लगाई दिबा अलिफ तार पिछत आसे बा एक नुक्ता दो नुक्ते तीन नुक्ते सा एटु होइ जोवार पिछत सबक नम्बर फाइव इयाते गोटेखिनि रिविजन दिया आसे एक नुक्ता दो नुक्ते तीन नुक्ते अलिफ बा ता सा सार पिछत आहिबो डांगार कियाते बनवा आसे जिम मनत राखिबा जिम एटा नुक्ता थाकिबो तलत जिम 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 अलग मोटाके जिम जिम तार पिछत आगर केटा आसे इयाते इखिनि तुमि बार बार आहि थाकिबो रिवाइज करि थाकिबो लागिबो। तार पिछत सो सीरियली आसे अलिफ बा ता सा जिम जिमर पिछत आहिबो ह
হাটো খালি থাকিব নুক্তা নাথাকে হা আৰু জিমত তলত এটা নুক্তা থাকে জিম এটো হা কোনটো কোনটো হা ওলাই লোৱা তুমি গোটেই কেইটাৰ মাজত ইয়াতে হা কোনটো কোনটো পঢ়ি ল'বা আৰু এইখিনি আগৰ কেইটা উল্টা পুল্টাকৈ দিয়া আছে গোটেইখিনি পঢ়ি ল'বা তাৰপিছত আহা চবক নম্বৰ ছেভেন সাত নম্বৰ চবক সাত নম্বৰত আছে চিৰিয়েলি নুক্তা দিয়া আছে তাৰপিছত হালৈকে লেটাৰ দিয়া আছে হাৰ পিছত লেটাৰ কোনটো আহে খ মনত ৰাখিবা জিমত তলত থাকে আৰু সাত খ যিটো তাৰ নুক্তাটো ওপৰত থাকে এইখিনি ডিফাৰেঞ্চ জিম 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 জিমে জিম জেম খাইছে পেটত থাকে জেম আৰু জেম খাইছে পেটত গৈছে জেম হৈ গ'ল জিম কিন্তু খ খ খ খ নিজে নাখাই বেলেগৰ মূৰৰ ওপৰত ৰাখি গ'লে বেলেগক কৈ আছে খ খ তোমালোকে খ মই নাখাওঁ এইটো হ'ল খ খ খ খ খ গোটেইকেইটা খ এইকেইটা ওলট পালটকৈ দিয়া আছে এইখিনিও তোমালোকে ওলাই ল'বা নেক্সট লেচন চবক নম্বৰ আঠ ইয়াতে চিৰিয়েলি নুক্তাকেইটা দিয়া আছে চিৰিয়েলি লেটাৰ দিয়া আছে পঢ়ি যাবা আলিফ বা তাছাৰ পৰা ষ্টাৰ্ট কৰি খলৈকে খৰ পিছত যিটো লেটাৰ আহিব এইটো চোৱা হাফ চাৰ্কেলৰ নিচিনা বনোৱা আছে এইটো কোৱা হয় দাল এছে পাৰেংগে দাল চাৰিটা দাল বনোৱা আছে ইয়াতে তাৰপিছত খ চা তা এইখিনি পঢ়ি ল'বা দালৰ পিছত জাল আহে জাল পঢ়িলোঁ এতিয়া আহিল জাল ডাঙৰকৈ বনোৱা আছে জাল ওপৰকেইটা পঢ়ি এইটো পঢ়ি লাষ্টৰ এইখিনি পঢ়িবা এইটো তোমাৰ এক্সাম হ'ব ইয়াতে এক্সাম কি হ'ব তুমি যে পঢ়িলা চিৰিয়েলি ক'লৈকে পঢ়িলা এইখিনি পঢ়িব লাগিব এক নুক্তা দহ নুক্তে তিন নুক্তে এতিয়া কোৱা এইটো কি নিজে কোৱা মই নকওঁ কৈ যোৱা ঠিক সেনেকৈ চিৰিয়েলি দিয়া আছে কেনেকৈ আছে আলিফ বা তা চা জিম হা খ দাল জাল চিৰিয়েলি পঢ়ি ল'বা তাৰপিছত আৰু এটা লেটাৰ চিৰিয়েলি দিয়াৰ পিছত জালৰ পিছত আহি ইয়াতে কোৱাৰ্টাৰ চাৰ্কলৰ নিচিনা বনোৱা আছে ৰ গোটেইকেইটা ৰ আছে আৰু আগৰ লেটাৰকেইটা ইয়াতে দিয়া আছে হা তাৰপিছত ৰ যেতিয়া পাই যাম ওপৰত এটা ডট থাকিব এটা নুক্তা থাকিব এইটো ফুট থকাৰ লগে লগে এইটো হৈ যাব জা ৰৰ ওপৰত নুক্তা দিলে হয় জা জা হৈ গ'ল আমাৰ ফিনিছ হৈ গ'ল লেটাৰ ইয়ালৈকে এছ এ ওৱান এক্সামৰ চিলেবাছ নৌৰাণী কায়দা কমপ্লিট হৈ গ'ল এইখিনি যদি তুমি পঢ়া এক্সামৰ কাৰণে চাফিচিয়েণ্ট যথেষ্ট হৈ যাব এতিয়া আহা এক্সামৰ কাৰণে আমাৰ আৰু কি লাগিব আমাৰ তাৱুজ পঢ়িব লাগিব তাস্মিয়া পঢ়িব লাগিব চুৰা ফাতিহা এটা এটা শিকোৱা আহা আউযু বিল্লাহি একেলগে আউযু বিল্লাহি মিনাশ মিনাশ্বাইতানির রাজীম একেলগে আউযু বিল্লাহি মিনাশ্বাইতানির রাজীম এগেইন আউযু বিল্লাহি মিনাশ্বাইতানির রাজীম তাৰপিছত আছে তাস্মিয়া তাস্মিয়া কাক কয় বিসমিল্লাহির রহমানির রহিম আকৌ বিসমিল্লাহির রহমানির রহিম এইটো মেমৰাইজ কৰিবা মুখস্থ কৰিবা তাৰপিছত আছে চবক নম্বৰ তিনি এইটো ইয়াতে লিখা আছে চৌৰা এ ফাতিহা আউযু বিল্লাহ বিসমিল্লাহ পঢ়াৰ পিছত ইয়াতে
যেতিয়া ষ্টাৰ্ট কৰিবা তেতিয়া বিস্মিল্লাটো থাকি যাব, ইয়াতে বিস্মিল্লা কৈ ল'বা, বিস্মিল্লাহিৰ ৰহমানিৰ ৰহিম, আলহামদু লিল্লাহি ৰব্বিল আলামিন। তোমালোকে ৰিপিট কৰিবা, এইটো বাৰ বাৰ শুনিবা, আলহামদুলিল্লাহি ৰব্বিল আলামিন, একেলগে আলহামদুলিল্লাহি ৰব্বিল আলামিন, আৰৰহমানিৰ ৰহিম, আৰৰহমানিৰ ৰহিম, মালিকি ইয়াউমিদ্দিন, মালিকি ইয়াউমিদ্দিন, ইয়াকা নাবুদু, ইয়াকা নাবুদু, ওয়া ইয়াকা নাস্তাঈন, ওয়া ইয়াকা নাস্তাঈন, ইহদিনা সিরাতাল মুস্তাকিম, ইহদিনা সিরাতাল মুস্তাকিম। ইয়াতে এইখিনি দিয়া আছে, তাৰপিছত কি আছে গোটেইখিনি তোমালোকে তোমালোকে প্ৰেক্টিচ কৰিবা। নেক্সট ভিডিঅ'ৰ কাৰণে ৱেইট কৰা, নেক্সটত আমি হাদিছ, আকাইদ মাছাইল আৰু ইছলামী তৰবিয়াতৰ ভিডিঅ' তোমালৈ প্ৰেৰণ কৰিম।